সকি দুবরি তোমাকে হই সাবলে হদাই যাম গধুলি তোমালোকৰ পদুলি গোসকি দুবরি তোমাকে হই সাবলে হদাই যাম গধুলি হদাই যাম গধুলি। নমস্কাৰ, মই বৰ্তমান ষ্টুডিঅ' অডিঅ' হলিকত উপস্থিত আছো আৰু ভিতৰলৈ সোমাই আহিছো, পৰিৱেশ দেখাইছো। এফালে আমাৰ ককাই আছে দিগন্ত বৰদলৈ ককাই, এইফালে আছে শচীন, এইফালে আছে মন্টুমণি, আৰু এইফালে আছে নমস্কাৰ। তো যি নহওক, খুব ধুনীয়া এটি গীত পদুলি। প্ৰথমতে অকণমান কপিৰাইট লাগিব বুলি মই অলপ মিউজিক দেখুওৱা নাই, চাওক এই গান বাজি আছে, আমি গান চাই আছোঁ। বহু আশাৰে, বহু হেঁপাহেৰে, বহু মৰমেৰে আপোনালোকলৈ আমাৰ পদুলি, আপোনালোকৰ আশীৰ্বাদেৰে আদৰি লৈ কৰক উদুলি মুদুলি। বঢ়িয়া, আগবঢ়াই দিছোঁ গীতটি, খুব সুন্দৰ গীত, ভাল পাব আপোনালোকে চাই। শচীনে খুব সুন্দৰকৈ ডিৰেকশ্যন কৰিছে, ধ্ৰুৱ ঠাকুৰে খুব সুন্দৰকৈ মিউজিক কৰিছে, দিগন্তদা আছে, দিগন্তদাই মিক্স মাষ্টাৰ কৰি দিছে, আৰু গীতটি মই যিমান পাৰোঁ গাবলৈ চেষ্টা কৰিছোঁ। মই শচীনৰ ওচৰলৈকে যাব বিচাৰিছোঁ, যিহেতু খুব ধুনীয়াকৈ পৰিচালনা কৰিছে, কি ক'বা? তাকে, বহুত দিনৰ পিছত মনোদালত গান এটা কৰিছোঁ, আৰু পদুলি অলৰেডি ক'লেই মনোদাই, বিৰাট ধুনীয়া গান এটা পদুলি, আৰু বেলেগ ধৰণৰ টেষ্ট, এটা আমাৰ অসমীয়া ফ্লেভাৰৰ যিখিনি লিখনি বা যিখিনি সুৰ, সেইটো আমাৰ অসমীয়া থলুৱা এটা, আৰু মিউজিক আমাৰ ৱেষ্টাৰ্ণ, আৰু সেইটো ফিউজন এটা হৈছে, বিৰাট ধুনীয়া। তো তেনেকৈ প্লেন কৰা হৈছে ভিডিঅ'টো, আৰু চাইও ভাল পাব। আমি সেই থলুৱা বস্তুটো ৰাখি ৰৈছোঁ, প্ৰেম আছে, ডান্স আছে, এণ্টাৰটেইন আছে, আৰু ডাঙৰকৈ প্লেন কৰিছোঁ, সেনেকৈ ভিডিঅ'টো অলৰেডি হৈছেগৈ। চ' আজি ৰিলিজ কৰিলোঁ যিহেতু, আপোনালোকে চাব, আৰু আগৰ গানবোৰৰ নিচিনা মধুদাৰ এই গানটো সেনেকৈ মৰম দিব বুলি আশা কৰিছোঁ। খুব সুন্দৰ। আৰু অডিঅ'টোত আছে চুমিয়ে আছে, চুমি আৰু দিগাংগনা আছে, মন্টুৱে নিজে অভিনয় কৰিছে, নিৰূপম শইকীয়া আছে, লগতে শব্দ সংমিশ্ৰণ কৰিছে আমাৰ শ্ৰদ্ধাৰ ককাই দিগন্ত বৰদলৈ ককাই, জ্যেষ্ঠ ব্যক্তিজন, কি ক'ব আপুনি? গানটো মনটোৱে বৰ ধুনীয়াকৈ লিখিছে, সুৰ কৰিছে, গাইছেও ভাল। তাৰপিছত আমাৰ পোৱালী ধ্ৰুৱ ঠাকুৰীয়ে, সি ভাল মিউজিক কৰে, ভাল কৰিছে। তাৰপিছত বাকী শচীনৰ কথাটো নকওঁ, শচীনৰ কথা আমি এটা টীম হৈ চবেই কাম কৰোঁ, গতিকে আজি সকলো সেইকাৰণে একেলগে বহি আছো। গোটেই টীমটোক আপোনালোকে শুভেচ্ছা জনাব বুলি আশা ৰাখিলোঁ। খুব সুন্দৰ, খুব সুন্দৰ। আৰু ইতিমধ্যে গীতটি ৰিলিজ হৈছে, মন্টুমণি শইকীয়াৰ অফিচিয়েল যিটো ইউটিউব চেনেল আছে, সেইটোত ডেছক্ৰিপশ্যনত মই লিংকটো দিছোঁ, আপোনালোকে চাব। আৰু মোৰ লগত আছে এইফালে দিগাংগনা আৰু চুমি, অঁ নাই হ'ব, লক্ষীন্দ্ৰ আছে এইফালে মেনেজমেণ্টৰ দায়িত্বত থকা। তোমালোকৰ পদুলিত গোসকি দুবরি তোমাকে হই সাবলে হদাই যাম গধুলি। এতিয়া মন্টুৱে কাৰ পদুলিলে যায়? আসলে স্টোরিটো আসলে একদম তোমার লগতো, এটো মানে মূল লগত বুলিয়ে নহয়, মই পুরোনা কাহিনী লাগে লিখিছো, সকল লগতে মিলিব। মই পঢ়ি থকা দিনৰ এটা কাহিনী লিখিছো, যেতিয়া মই হাই সেকেন্ডাৰী পঢ়ি আছিলো, মানে তেতিয়া সেই আবেলি সময়ত মোৰ নিজৰ ৰেঞ্জাৰ চাইকেলখন লৈ, মানে যাক মানে অকণমান ভাল লাগিছিল, মানে ঘৰৰ পৰা মানে স্কুলৰ শেষত ঘৰত এইবিলাক থৈ মেলি ধুনীয়াকৈ ফ্ৰেছ চেছ হৈ আকৌ ওলাই যাওঁ, ওলাই গৈ সেই পদুলি বাটৰি দি মানে টেলিঙা চেলিঙা বজাই চাতে তাই ওলাই আহক, এনেকুৱা ধৰণৰ কাহিনী এটা উপস্থাপন কৰিছো। আৰু শচীনে ইয়াতে খুব ধুনীয়া হুক ষ্টেপ এটা দিছে, আপোনালোকে চাব, গীত চালে গম পাব, আৰু একেবাৰে চেলফিৰ দৰে নাচিব পৰা এটা হুক ষ্টেপ। আৰু এতিয়া যিহেতু ৰিলৰ মানে এয়া চলি আছে, এটা ট্ৰেণ্ডিং ইনষ্টাগ্ৰামত, গতিকে আমাৰ বন্ধু বান্ধৱীয়ে ক'লে সুন্দৰকৈ ৰিলছ বনাব পাৰিব, আমাক টেগ কৰিবলৈ নাপাহৰিবা। পদুলি পদুলি বুলি আছে ইনষ্টাগ্ৰামত, আপোনালোকে ৰিলছ বনাই মন্টুমণিক ডাইৰেক্ট কলাবৰেশ্যনৰ কাৰণে ইনভাইট কৰিলে হ'ল, একচেপ্ট কৰি দিব। আৰু লগতে এটা কথা কওঁ, এতিয়াতো ভাই মইতো এংগেজমেণ্ট মোৰ হ'ল গ'ল, গম পালাই, আৰু লগতে তোমাৰো তাৰপিছত বন্ধু লাৰ্ণাৰ খন উলিয়াই থলো, আৰু তোমাৰো যথেষ্ট বন্ধু বান্ধৱীয়ে মন মেলিলে। তুমি কিবা ভাবিছা নেকি নতুন এই বহাগত তোমালোকৰ পদুলি
ছাগলী দায়িত্ব মোক বুজা নেকি যি নহওক খুব ধুনীয়া এটি গীত পদূলি আপোনালোকে চাব বিয়াত ভাল পাব।